As the Telangana Bithanhova Nirbasana Burkrahan, a Honus Kona Honorabe, Puahat Bazarpur and Mohuse Burkrahan, Telangana Solia Seb Harot Rastok, Semi Disobuko, BRS or Hahon, Telangana Ebar Congress, BZP, Aru BRS or Mazot Hobot, Pikunia Jews, Mut Duhazar to Honobu Guraki Prati, Protidonia Kurseni Basanot, Mut Tini Kuti Sabis Lak Jitar of Telangana, Hurudangor Ehon Notako Razuli Dollar Prati of Mohuseni Basanot. Potters has our soha postponata can draw Burkrahan Korakuse, Pretty of Barhapon, the Colpuribu Hazuse, Mukamadri, KC Rao, Telanganar, Gothanar, Borai, Mukamadri, Huyase, KC Rao, KC Rao, Dutako, Homosibra, Nirbasanot, Opportunum Hose, Prakan cricketer, Mohammed Ajaharudinu, Nirbasanot, Opportunum Hose, Jubilee Hills, Homosibra, Congressor Party Hose, Ajaharudin. For Hyderabadar Jubilee Seal, Bootkendron, Bootarar, Usa, the Hibble Wagon, Superstar Alu Junak, Bootkendron, Agri Hule Putare. Why Bootan, Kuripule, Ulai, his Indokiner Superstar Goraki, Avdam Kapote Parkisote, and other Ufilito, Zonatar, Pir, or Hapur of Jose, Kendron, Pakito. Jubilee Hill superstar Alu Arjun, Hyderabadar Jubilee Hill, Bootkendron, Bootarar, Usa dekhibole poa gol, Alu Arjunok kakhote poar pisot. Ene dhorone ami dekhuaisu je ijon pisot kijon ko superstar aji dokhinor superstar ene dhorone Telanganat nijor bhotadhikar khaibostro koribole oha porilokhito hoise. Poar bhagote ene dhore nijor gonotantrik odhikar khaibostro koribole ahil keba gorakiu taroka. हैदराबाद की खूबसूरती को बरकरार रखने के लिए तेलंगाना की गंगा जमुनी तहजीब को और हमारे इस रियासत की भाईचारगी को मजबूत बनाने के लिए इसको खूबसूरत रखने के लिए जमहूरियत को मजबूत करने के लिए संविधान में और एतमाद और भरोसा पैदा करने के लिए मेरी तमाम आवाम से अपील है कि जरा निकलिए घर से ये घर में बैठकर छुट्टी मनाने का दिन नहीं है अपनी आवाज को अपनी पसंद को नापसंद का इजहार करने का दिन है तो मेरी आप तमाम लोगों से अपील है कि निकलिए आधा घंटे के लिए निकलकर अपने वोट का इस्तेमाल करिए 100% पोलिंग करिए ताकि हम अपनी मुल्क को मजबूत कर सकें मुल्क की जमहूरियत को मजबूत कर सकें आईन को मजबूत कर सकें और ये बहुत जरूरी है कि हर वो शख्स जिसका नाम वोटर लिस्ट में है वो अपने घर से रवाना होकर अपने वोट का इस्तेमाल करें ताकि आवाम की कामयाबी हो सके গোৱালপাৰা ৰাইজলৈ জিলা বন বিভাগৰ সতৰ্কবাণী মাইকেৰে ৰাইজলৈ জাননী জাৰি কৰা হৈছে সন্ধিয়া 5 বজাৰ পৰা ৰাতিপুৱা 6 বজালৈকে বনাঞ্চল ৰবৰ বাগান সাহপাত বাগিচাত প্ৰৱেশ নিষেধাজ্ঞা জাৰি কৰা হল জিলাখনৰ ৰাইজে যাতায়াতৰ সময় পৰিহাৰ কৰিব লাগিব বনাঞ্চলৰ কাষৰীয়া পথ ঘৰৰ ভিতৰতে থকাৰ আহ্বান বন বিভাগৰ কাৰণ হৈছে বন্য হস্তীৰ ফনফ্ৰা জিলাখনৰ গাঁৱে গাঁৱে মাইকেৰে জনায়েছে ৰাইজ জিলাখনত অত্যাধিক ঘৰত হাতী মানুহৰ সংঘাত বৃদ্ধি হোৱাৰ ফলতে এই বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে গোৱালপাৰাৰ জিলা হাতির ধারাবাহিক উপদ্রব আর যার ফলত আসলে বহু কেজন লোকে মৃত্যু খবরটি লৈছে আর সেইভাবে সতর্কবাণী ইতিমধ্যে বন বিভাগে জারি করেছে আমি সেউটা খবর লাভ করিম অরূপনাথ সংযুক্ত হয়েছে পুনপটিয়া কই অরূপ বন বিভাগে ইতিমধ্যে সতর্কবাণী জারি করেছে যাতে সকলোৱে এই সংস্থান পুৱাৰ ভাগৰ পৰা নিশাৰ ভাগলৈ য'ত সময় ধাৰ্য কৰি দিয়া হৈছে সেই সময়ছোৱা যাতে যাতায়াত পৰিহাৰ কৰে গতিকে এই মুহূৰ্তত প্ৰশাসনে আৰু কি কি ব্যৱস্থা গ্ৰহণ কৰিছে আমি আপোনাৰ পৰা কেতিয়া খবৰখিনি জানিব বিচাৰিম নিশ্চয় ৰশ্মিতা গোৱালপাৰা জিলাখনত যি ধৰণে হাতী মানুহৰ সংঘাত তীব্ৰৰ পৰা তীব্ৰতৰ ৰূপ ধাৰণ কৰিছে আৰু বিগত 15 দিনৰ ভিতৰতে হাতীৰ আক্ৰমণত দুজনকৈ লোকে গোৱালপাৰা জিলাখনত মৃত্যুমুখত পৰিব লগা হৈছে আৰু তাৰ পিছতে এতিয়া দেখিবলৈ পাইছো গাঁৱে ভূঞে এতিয়া বন বিভাগে মাইকিং কৰিছে মাইকেৰে ৰাইজক সতৰ্কবাণী জাৰি কৰিছে আৰু সেই জাননী অনুসৰি বিয়লি 5 বজাৰ পৰা ৰাতিপুৱা 6 বজালৈ বনাঞ্চলত প্ৰৱেশ কৰাত নিষেধাজ্ঞা জাৰি কৰা হৈছে বনাঞ্চলৰ কাষৰ যি কাষৰীয়া বাটপথ আছে সেই বাটপথ যাতায়াতৰ বাবে পৰিহাৰ কৰিবৰ কাৰণে তেখেতসকলে আহ্বান কৰিছে লগতে ৰাবাৰ বাগান
বাগান চাহপাত বাগিচা বনাঞ্চলত প্ৰৱেশত নিষেধাজ্ঞা তেখেতসকলে জাৰি কৰিছে আৰু সন্ধিয়াৰ পাকত যদি হাতী ওলায় বা গাঁৱত যদি হাতী প্ৰৱেশ কৰে তেতিয়া ঘৰৰ ভিতৰতে থাকিবৰ কাৰণে আহ্বান কৰিছে ঘৰৰ বাহিৰ হ'বলৈ মানা কৰিছে বন বিভাগে আৰু হাতী ওলোৱা মাত্ৰকে য'তে হাতী নোলোৱা কিয় লগালগে আচলতে বন বিভাগক খবৰ দিবৰ কাৰণে তেখেতসকলে আহ্বান কৰিছে আৰু মই যোৱাকালি মই উপস্থিত আছিলোঁ মৰ্ণৈ নিকটৱৰ্তী ৰাজাপাৰা গাঁৱত আৰু ৰাজাপাৰা গাঁৱৰ যি দৃশ্য আৰু ৰশ্মিতা আচলতে চকুৰে নেদেখিলে সেই কথা ব্যক্ত কৰা কিছু টান আৰু সেই কথাটো হৈছে কি ৰাজাপাৰা আৰু দহিকটা গাঁৱত এতিয়া এনেকুৱা হৈছে বাটে পথে এতিয়া হাতী ঘৰৰ চোতালত হাতী পদূলিত হাতী বাৰীত হাতী সকলোতে কেৱল হাতী আৰু হাতী হাতী হৈ পৰিছে কিন্তু বন বিভাগে অকল সতৰ্কীকৰণ যি জাননী এই জাননী দিয়ে যেন দায়িত্ব সামৰিছে আমি ঘটনাস্থল যেতিয়া তাত উপস্থিত আছিলোঁ তাত কিন্তু ৰাইজক নিৰাপত্তা দিয়াৰ ক্ষেত্ৰত কিন্তু বন বিভাগৰ এগৰাকী কৰ্মীও আমি তাত দেখিবলৈ পোৱা নাছিলোঁ অকল জাননী মানেহে তাত বন বিভাগৰ এটা দল আহি উপস্থিত হৈছিলে কিন্তু গোৱালপাৰা জিলাখনত দিনক দিনে যিধৰণে হাতী মানুহৰ সংঘাত তীব্ৰৰ পৰা তীব্ৰতৰ হৈ ধাৰণ কৰিছে সেই পৰিপ্ৰেক্ষিতত গোৱালপাৰা জিলা বিভাগে এক উল্লেখনীয় এক পদক্ষেপ আচলতে গ্ৰহণ কৰিব লাগে অন্যথা হাতী মানুহৰ সংঘাতৰ ফলত বহু লোক মৃত্যুমুখত পৰিব বা হাতীও মানুহৰ আক্ৰমণত মৃত্যুমুখত পৰিব ৰাইজৰ যি খেতি পথাৰ আছে যি পকা ধান আছে আঘোণৰ যি পকা ধান সেয়া খাই সমূলি শেষ কৰিছে সেয়া সত্য কথা কিন্তু তাৰ পিছতো মানুহৰ জীৱনৰ প্ৰতি এতিয়া ভাবুকি আহি পৰিছে কাৰণ পদূলিত ওলালে এতিয়া হাতী লগ পোৱা যায় ৰাস্তাৰে খোজ কাঢ়িলে এতিয়া হাতী লগ পোৱা যায় এনেকুৱা ধৰণৰ এক পৰিৱেশ পৰিস্থিতি গোৱালপাৰা জিলাখনত হৈ পৰিছে ৰশ্মিৰে কিন্তু বন বিভাগে এক স্থায়ী যি ব্যৱস্থা আচলতে গ্ৰহণ কৰিব লাগিছিলে স্থায়ী ব্যৱস্থা কিন্তু গ্ৰহণ কৰিব পৰা নাই কেৱল সতৰ্কীকৰণ জাৰি কৰিয়ে দায়িত্ব সামৰিছে গোৱালপাৰা জিলা বন বিভাগে ধন্যবাদ জনাইছো আপোনালৈ আৰু যেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল তেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰা নাই বন বিভাগে অভিযোগ আনিছে স্থানীয় ৰাইজে কেৱল মাত্ৰ জাননী জাৰি কৰিছে আৰু মাইক যোগে ঘোষণা কৰাইছে তাতেই যেন দায়িত্ব শেষ বন বিভাগৰ কিন্তু সমান্তৰালভাৱে প্ৰশ্ন উত্থাপন হৈছে যে কোনো যদি অঘটন সংঘটিত হয় তাৰ দায়িত্ব কোনে ল'ব এনেদৰে মাইকেৰে কেইবাবাৰো এনাউন্স কৰা হৈছে কিন্তু বন বিভাগে সতৰ্কবাণী জাৰি কৰাৰ পিছতো যেন আচলতে শংকা শেষ হোৱা নাই এইসকল লোকৰ আতংকই এতিয়া দিন পাৰ কৰিবলগীয়া হৈছে আতংকৰ মাজেৰে দিন পাৰ কৰিবলগীয়া হৈছে গোৱালপাৰাৰ এইসকল ৰাইজে য'ত মাত্ৰ এখন দুখন ফলক আঁৰিয়েই বন বিভাগে দায়িত্ব সামৰাৰ অভিযোগ উঠিছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল অঞ্চলত বিগত দিনকেইটাত 7 অক্টোবৰৰ পৰা যেনেদৰে আই ডি এফে আক্ৰমণ চলাইছে এই সময়ছোৱাত এক অবৰ্ণনীয় পৰিৱেশে বিৰাজ কৰিছে গাজা ষ্ট্ৰীপত পুনৰ জনাইছো এই সময়ছোৱাত এই পৰ্যন্ত যিমান মাৰণাস্ত্ৰ ব্যৱহাৰ কৰা হৈছে প্ৰায় 40,000 টন বিস্ফোৰক ব্যৱহাৰ কৰা হৈছে গাজা ষ্ট্ৰীপত চলোৱা আক্ৰমণত গাজা ষ্ট্ৰীপত বিগত 48 দিন ধৰি বোমা বৰষিছে ইজৰাইলে এই 48 দিনত ইজৰাইলৰ যুদ্ধ বিমানে গাজা ষ্ট্ৰীপত 40,000 টন বোমা বৰ্ষণ কৰিছে ইয়াৰ উপৰিও আছে ক্ষেপণাস্ত্ৰৰ অহৰহ আক্ৰমণ পেলেষ্টাইনৰ গাজাত যুদ্ধৰ এই 48 দিন ইজৰাইলে যিমান বোমা বৰ্ষণ কৰিছে তাৰ বিস্ফোৰকৰ পৰিমাণ দ্বিতীয় বিশ্বযুদ্ধত আমেৰিকাই হিৰোশ্বিমাত পেলোৱা পৰমাণু বোমা লিটল বয়তকৈ 3 গুণৰো অধিক হিৰোশ্বিমাত আমেৰিকাই পেলোৱা লিটল বয়ৰ বিস্ফোৰকৰ পৰিমাণ আছিল 12,000 টন 12,000 টন লিটল বয়ৰ বিস্ফোৰকৰ তুলনাত 3 গুণতকৈ অধিক অৰ্থাৎ 40,000 টন বিস্ফোৰকৰ বৰ্ষণ আৰু ক্ষুদ্ৰ গাজা ষ্ট্ৰীপৰ অৱস্থা কেনে হৈছে সেয়া নকলে হ'ব বা সেয়া কল্পনা কৰাটো টান তথ্য অনুসৰি 40,000 টন বোমাৰ আঘাতত গাজা ষ্ট্ৰীপৰ 2,22,000 বাসগৃহ ধবংস হৈছে ইয়াৰে 40,000 বাসগৃহত ধূলিৰ লগত মিহলি হৈছে 278খন স্কুল কলেজ 270খন হাস্পতাল স্বাস্থ্যসেৱা কেন্দ্ৰ 69টা মছজিদকে ধৰি বহু অনুষ্ঠান প্ৰতিষ্ঠান ধবংসস্তূপত পৰিণত হৈছে এই সময়ছোৱাত ইজৰাইলী সেনাবাহিনীয়ে কেৱল সন্দেহযুক্ত স্থানেই নহয় বা সন্দেহযুক্ত হামাছৰ ঘাটিয়েই নহয় এফালৰ পৰা অসামৰিক লোকৰ ঘৰ দুৱাৰ অনুষ্ঠান প্ৰতিষ্ঠান আশ্ৰয় শিবিৰ এম্বুলেন্স সকলোতে আক্ৰমণ চলাই গৈছে হামাছ বধৰ এই অভিযানত কিন্তু আচৰিত কথা এয়াই যে গাজা ষ্ট্ৰীপ ধ্বংস হৈ যোৱাৰ পিছতো কিন্তু শাসনকৰ্তা হামাছ এতিয়াও জীয়াই আছে আই ডি এফৰ এই ধাৰাবাহিক আক্ৰমণ গাজা ষ্ট্ৰীপ ধূলিৰ লগত মিহলি হৈ যোৱাৰ সময়তো কিন্তু আচৰিত কথা যে হামাছ যি গাজা শাসন কৰি আহিছে সেই শাসনকৰ্তা হামাছ কিন্তু এতিয়াও নিষেধ হৈ যোৱা নাই আচলতে 3টা হিৰোশ্বিমায়ো হামাছক নিষেধ কৰিব পৰা নাই
অথচ এটা হিরোশিমা আর এটা নাগাসাকির পরমাণু বোমায় স্তব্ধ করে দিছিল দ্বিতীয় বিশ্বযুদ্ধ। হামাসর এই দুর্যোগ মনোভাবর বাবেই মহাপরাক্রমী ইসরায়েলে কাতারর মধ্যস্থতা আর হামাসর বদান্যতাত গাজা স্ট্রিপত পণবন্দী হয়ে থাকা দেশের নাগরিকক উভতাই নিবলগিয়া হয়েছে। 48 দিন যুদ্ধ করে 40,000 টন বোমা বর্ষণ করে সেও মনাব পড়া নাই হামাসক। সম্প্রতি 3,00,000 অধিক ইসরায়েলি সেনায় অবরুদ্ধ করে রাখিছে সমগ্র গাজা স্ট্রিপ। ভয়ঙ্কর মারণাস্ত্র, ট্যাঙ্ক, গোলা বারুদ লৈ সেই ক্ষুদ্র অঞ্চলত বিগত এমাহ ধরে নিজের দখলত রাখিও ইসরায়েলে হামাসর কবলের পর 2 শতাধিক পণবন্দীক উদ্ধার করব নোয়ারতো যেন পরম একটা বিস্ময় হয়ে রল। আর তাতুক ডাঙর কথা যে 50 জন পণবন্দীর বিনিময়ত হামাসে 150 জন প্যালেস্তানী কারাবন্দীক মুকলি করে আনবলে যি ধরনের দরদাম করলে সেই কথায় প্রমাণিত করলে যে হামাস নিঃশেষ হয়ে যাওয়া নাই। তাৎপর্যপূর্ণ কথাটো হল কেবল ইসরায়েলের আক্রমণ বন্ধ বা যুদ্ধবিরতির বিনিময়ত হামাসে 50 পণবন্দীক মুক্তি দিবলৈ সন্মত হওয়া নাই। সন্মত হয়েছে ইসরায়েলের কারাগারত বন্দী হয়ে থাকা 150 জন প্যালেস্তানী নাগরিকক মুক্তির বিনিময়তহে। এই পর্যন্ত হামাসে 117 জন প্যালেস্তানী বন্দীর বিনিময়ত মুক্তি করে দিছে 41 জন পণবন্দী। চুক্তি অনুসরি পুনের বাকি 9 জন পণবন্দী আর ইসরায়েলে 33 জন বন্দীক মুক্তি করে দিয়ার কথা। মধ্যস্থতাকারী কাতারে ইসরায়েল আর হামাসের সঙ্গে বার্তালাপ চলাই আছে আর তার ভিতর শেহতীয়াক পুনের আন 2 দিনের যুদ্ধবিরতির মেয়াদ বৃদ্ধি করা হয়েছে। উল্লেখযোগ্য যে 40,000 সশস্ত্র হামাসর যোদ্ধায় নিজকে স্বাধীনতা সেনানী বলে গৌরব করে আছে আর নিজের ভূমির অধিকারের বাবে লগতে শত্রুর যাতন শত্রুর যত্যাচার তারপর মুক্ত হবর বাবে এই সংগ্রাম অব্যাহত রাখিছে। আর তারই পরিণতিত 7 অক্টোবরত সেই যক্রমণের ঘটনা সংঘটিত হল যুদ্ধ। बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। পশ্চিমবঙ্গের মুখ্যমন্ত্রী উদ্দেশ্যে মন্তব্য, কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর বিজেপি সরকার থাকা সীমান্তরে চরায়ত সুমাব নয় বঙ্গ রাজহুয়া সভাত এনেদরে কলে কেন্দ্রীয় গৃহমন্ত্রীগী। আসাম কি জনতা ভাজপা সরকার বনা দি, আসাম কি সরহদো সে পরিন্দা ভি পের নাহি মার সকতা। বঙ্গাল মে সোশ্যাল মিডিয়া পর কোই রখ রা হয় কি আগর ঘুসপেট কর কর আয়ে হো আর আধার কার্ড চাইয়ে ভোটার কার্ড চাইয়ে তো ইস নম্বর পর সম্পর্ক করিয়ে, বঙ্গাল পুলিশ চুপ। মুঝে বতাও ভাইও বহনো, জিস রাজ্য মে ইতনি ঘুসপেট হতি হো ওয়াহ কবি বিকাশ হো সকতা হে ক্যা? জোর সে বলো হো সকতা হে। আর ইসিলিয়ে ইসিলিয়ে মমতা ব্যানার্জি সিএএ কা বিরোধ কর রই হ্যা, সিএএ কর নাহি দে। ইস সভা মে কহ কর জাতা হুঁ মমতা দিদি, সিএএ দেশ কা কানুন হ্যা, ইসকো কোই রোক নাহি সকতা, আর হম সিএএ কো লাগু কর কর রহেঙ্গে। আর কেন্দ্রীয় গৃহমন্ত্রীগীর ঘোষণায় ঘোষণার পিছতে এটা তীব্র প্রতিক্রিয়া দেখবলে পাওয়া গেছে সমগ্র দেশের রাজ্য বিভিন্ন প্রান্তত। এই মুহূর্তে শিবসাগরে যাব, প্রদীপ গগৈ আছে আমার সঙ্গে। প্রদীপ, ইতিমধ্যে কা বিরোধী আন্দোলন বিভিন্ন দল সংগঠনে করেছিল আর পুনর্বার কার কথা এটা কার প্রসঙ্গ আহি পড়ছে, যেহেতু পশ্চিমবঙ্গের এখন নির্বাচনী প্রচার সভায় অংশগ্রহণ করে এনেদরে ভাষণ প্রসঙ্গত উল্লেখ করেছে কেন্দ্রীয় গৃহমন্ত্রীগীর যে কা আহিবই কা অনাত কোনো বাধা দিব নয়। এই প্রসঙ্গত শিবসাগর দল সংগঠনের কি প্রতিক্রিয়া হব? হয় রশ্মিতা, কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে কোৱাৰ পূৰ্বে, আজিৰ পৰা এদিন পূৰ্বে কেন্দ্রীয় গৃহরাজ্য মন্ত্রী অজয় মিশ্রয়ে ঘোষণা করেছিল যে 2024 চনের 30 মার্চের ভিতর কা বলবৎ করব সমগ্র দেশজুড়ি। আর ইয়ার পিছত পুনের সেই একই কথাকে দোহারিলে অমিত শাহে নির্বাচনী অমিত শাহে এখন রাজহুয়া সভাত, আর তাকে লৈ বর্তমান শিবসাগরতো বিভিন্ন দল সংগঠনে প্রতিক্রিয়া প্রকাশ করেছে। আজি দলমুখ শিবসাগর দলমুখ চারিআলিতো প্রতিবাদী কার্যসূচী রূপায়ণ করব একাংশ দল সংগঠনে। আর বর্তমান মূর কাষত আছে অসম জাতীয় সংগ্রামী সেনার সভাপতি সিতু বৰুৱা, কার বিরুদ্ধে তীব্র প্রতিবাদ সাব্যস্ত করেছিল, কা মানে আইনত পরিণত হওয়ার পূর্বে আপনাদের
প্ৰতিবাদ কৰিছিলে আইনত পৰিণত হ'ল, এতিয়া বলবৎ কৰিবলৈ সাজু হৈছে, কি ক'ব? না, নাগৰিকত্ব সংশোধনী আইন চমুকৈ কা বিজেপিয়ে সমৰ্থন কৰিব পাৰে, কিন্তু অসমৰ জনগণে কা আগতেও মনা নাছিলে, এতিয়াও নামানে আৰু ভৱিষ্যতেও নামানে। আৰু এই আইনখন যদি বলবৎ হয় অসমৰ ভাষা কলা কৃষ্টি সংস্কৃতিৰ প্ৰতি এক দুৰ্যোগ নামি আহিব। অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলে অসমত অস্তিত্বৰ এক সংকটত ভুগিবলগীয়া হ'ব। গতিকে কা আমি কোনো কাৰণতে মানি ল'ব নোৱাৰোঁ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেওঁ নিজৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত কৰিবৰ কাৰণে অসমীয়া জাতিটোক বলিহালত তুলি ধৰিব পাৰে, কিন্তু অসমৰ অসমীয়াক ভাল পোৱা হাজাৰ হাজাৰ যুৱক যুৱতী অসমীয়াক সুৰক্ষা দিবৰ কাৰণে এতিয়াও কিন্তু ৰৈ আছে আৰু তেওঁলোক ৰাজপথলৈ ওলাই আহিব। আমাৰ কথা হৈছে আমি জন্মসূত্ৰে অসমীয়া, এই মাতৃভূমিত আমাৰ পূৰ্বপুৰুষসকলৰ অৱদান আছে, গতিকে আমি এটাও বিদেশী আমি বুজা আমি জাপি কেতিয়াও ল'ব নোৱাৰোঁ, এই কথা আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। আমাৰ স্পষ্ট কথা, কা আমি কোনো কাৰণতে নামানো, যদি কা পুনৰ যদি বলবৎ কৰিবলৈ হয় তেতিয়াহ'লে ৰাজপথত প্ৰতিবাদ হ'ব, কাৰণ এই মাতৃভূমিত আমি অনাদি অনন্তকাললৈ খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব থাকিব লাগিব, আধিপত্য থাকিব লাগিব। অসমৰ ভাষা কলা কৃষ্টি সংস্কৃতি সদায় উচ্চ স্থানত জিলিকি থাকিব লাগিব। অসমৰ শাসনৰ বাকজৰীডাল অসমীয়া মানুহৰ হাতত থাকিব লাগিব। অসমৰ ভূমি অধিকাৰ, অসমৰ সম্পদৰ অধিকাৰ অসমীয়া মানুহৰ হাতত থাকিব লাগিব। তাৰ কাৰণে প্ৰতিবাদ হ'ব, যদি তাৰ কাৰণে জেললৈ যাবলগীয়া হয় আমি হাজাৰবাৰ জেললৈ যাবলৈ আমি সাজু হৈ আছোঁ। চুবুৰীয়া কিছুমান ৰাজ্য কিন্তু ইতিমধ্যে বিৰোধিতা কৰিছে, কিন্তু অসমৰ ক্ষেত্ৰত পৃথক দেখা গৈছে। অসমত আচলতে চৰকাৰে কোনো ধৰণৰ এই সন্দৰ্ভত বিৰোধিতা কৰা নাই, পূৰ্বেও কৰা নাছিলে, এতিয়াও নকৰে, সেয়া স্পষ্ট। আচল কথা হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিল্লীৰ ভৰিত তলত তেওঁ মূৰ দাঙি মূৰ তলকৈ জীয়াই থাকিব বিচাৰে, আৰু তেওঁ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত কৰিবৰ কাৰণে আজি অসমীয়া জাতিটোক বাৰে বাৰে তেওঁলোকে কিন্তু পোতাশাললৈ ঠেলি দিছে। গতিকে অসমৰ ৰাইজে ইতিমধ্যেই কাৰ বিৰুদ্ধে পুনৰ প্ৰতিবাদ কৰিবৰ কাৰণে সাজু হৈছে। কা অসমত কেতিয়াও বলবৎ হোৱাটো আমি নিবিচাৰোঁ আৰু কেতিয়াও বলবৎ কৰিব নোৱাৰে, সেইটো স্পষ্ট কথা। হয় ৰশ্মিতা, আজি এদিন পূৰ্বে শিৱসাগৰ সমষ্টি বিধায়ক তথা ৰাইজ দলৰ সভাপতি অখিল গগৈ স্পষ্ট কৰি দিছে বিভিন্ন দল সংগঠনক লৈ পুনৰ ৰাজপথলৈ নামিব যদিহে কা বলবৎ কৰিবলৈ হয়। সেয়া আচলতে পুনৰ উকমুকনি হৈছে আৰু কিছু সময় পিছতে শিৱসাগৰৰ দলমুখ চাৰিআলিত কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়েও প্ৰতিবাদ সাব্যস্ত কৰিবলৈ সাজু হৈছে। গতিকে এনেধৰণে পুনৰ এই বিষয়টোক লৈ সৰব হৈ পৰিছে শিৱসাগৰতো বিভিন্ন দল সংগঠন। ৰশ্মিতা, হয়, ধন্যবাদ জনাইছো প্ৰদীপ আপোনালৈ। আৰু এনেদৰে এতিয়া কা বিৰোধী আন্দোলনে যেন পুনৰ ৰূপ ধাৰণ কৰিব, এতিয়া শিৱসাগৰৰ পৰা যিহেতু দলমুখ চাৰিআলিত ইতিমধ্যে প্ৰতিবলিক কৰিছে যে কৃষকমুখী সংগ্ৰাম সমিতি, ছাত্ৰমুখী সংগ্ৰাম সমিতিকে আদি কৰি বিভিন্ন দল সংগঠন ওলাই আহিব, আজি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব। যিহেতু পশ্চিমবংগৰ এখন সভাত অংশগ্ৰহণ কৰি কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে পুনৰ এই কথা উল্লেখ কৰিছে যে কাৰণত কোনেও বাধা দিব নোৱাৰে, যদিও বা পশ্চিমবংগত ঘোষণা কৰিছে ঘোষণাৰ পিছতে, কিন্তু এতিয়া অসমতো ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেদৰে বিভিন্ন দল সংগঠন জাঙোল খাই উঠিছে গৃহমন্ত্ৰীগৰাকীৰ এই ঘোষণা। ডিব্ৰুগড় এইচ এম ৰিজৰ্টত বিৰোধী ঐক্য মঞ্চৰ বৈঠক, দিনৰ এক বজাৰ পৰা আৰম্ভ হ'ব গুৰুত্বপূৰ্ণ বৈঠক। বৈঠকত উপস্থিত থাকিব 15টা দলৰ প্ৰতিনিধি, সম্পাদক আৰু সভাপতি। কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, দেৱব্ৰত শইকীয়া, ৰকিবুল হুছেইনৰ লগতে কেইবাগৰাকীও নেতা উপস্থিত থাকিব। আনহাতে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ, অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ, তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা, আপৰ নেতা মনোজ ধানোৱাৰকে ধৰি 15টাকৈ দলৰ শীৰ্ষ নেতা তাত উপস্থিত থাকিব। গোৱালপাৰাত জাতিৰ পিতা মহাত্মা গান্ধীক চূড়ান্ত অপমান, চহৰৰ বি অ' চি স্থিত গান্ধীৰ মূৰ্তিৰ ওপৰত দুৰ্বৃত্তৰ আক্ৰমণ, নিশা কোনো দুষ্কৃতিকাৰীয়ে মূৰ্তিটোৰ সোঁহাত আৰু লাখুটিডাল ভাঙি থৈ যায়। ইয়াৰ পূৰ্বেও দুষ্কৃতিকাৰীয়ে ভাঙিছিল গান্ধীৰ মূৰ্তি। মূৰ্তিটোৰ নিচেই কাষতে আছে ট্ৰেফিক কণ্ট্ৰল ৰুম, কণ্ট্ৰল ৰুমৰ বাহিৰত আছে তিনিটাকৈ চি চি কেমেৰা, সেয়াও বিকল হৈ পৰিছে। এইদৰে গান্ধীক চূড়ান্ত অপমান কৰাৰ পিছত আৰক্ষী তথা প্ৰশাসনে কি ভূমিকা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। হয়, গোৱালপাৰা চহৰৰ মাছমজিয়াৰ যি বি অ' চিত যি মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তি কোনো দুৰ্বৃত্তই নিশাৰ ভাগত সৌহাতৰ লগতে যি হাতত থকা লাঠিডাল
ভাঙি পেলাই ইতিমধ্যে চুরমার করা পরিলক্ষিত হয়েছে। নিউজ 18 অসম নর্থ ইষ্টৰ দর্শক দেখেছে গোৱালপাৰা চহৰৰ মাছমজিয়ার যে বিয়সিত দৃশ্য দেখি হয়ে আছে, এনেধরনের যে মহাত্মা গান্ধীর সহাতখন লগতে হাতত থকা লাঠিডাল কোনো দুর্বৃত্তই এনেধরনের নিশার ভাগত ভাঙি পেলাই থৈ যায়। আর দ্বিতীয়বারের বাবে এই ঘটনা সংঘটিত হয়েছে, যাওয়া বছর ঠিক তেনে ধরনের ঘটনা সংঘটিত হয়েছিল। কিন্তু আরক্ষিয়ে কোন কোন লোকে এই দুষ্কার্যর লগত জড়িত আছে কিন্তু এতালেক ধরব পড়া নাই। আর আজি দেখা গেছে নিশার ভাগত ইতিমধ্যে যে মহাত্মা গান্ধীর এনেধরনের যে প্রতিমূর্তির সহাতর লগতে হাতখন এনেধরনের ভাঙি পেলাই থৈ যাওয়া পরিলক্ষিত হয়েছে। আর আমি দৃশ্য এটা দেখাম নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শক, এনেধরনের যে কন্ট্রোল রুম, আরক্ষী কন্ট্রোল রুম, আর আরক্ষী কন্ট্রোল রুম থাকার পাছতো কিন্তু দেখা গেছে নিশার ভাগত এনেধরনের কোনো দুষ্কৃতিকারী আহি পেলাই যে প্রতিমূর্তির হাতখন এনেধরনের ভাঙি থাকা পরিলক্ষিত হয়েছে। মূল লগত সচেতন লোক আছে, কথা পাতিব বিচারিম। মই আপোনাক আগতে দেখা গৈছে যোৱাবাৰো এই ঘটনা সংঘটিত হৈছিল, পুনৰবাৰ এইবাৰো সংঘটিত হৈছে। লগত দেখা গৈছে যে কন্ট্ৰল আৰক্ষীৰ কন্ট্ৰল ৰুম আছে, কি ক'ব? শুনক, আচলতে ক'ব লাগিলে গোটেই ভাৰতবৰ্ষতে গান্ধীৰ আদৰ্শটো তেওঁলোকে শেষ কৰিব বিচাৰিছে। আৰু দেখা গৈছে যে গান্ধীক যে হত্যা কৰিছিল নাথুৰাম গডছে, এই নাথুৰাম গডছেৰ নামত আজি মন্দিৰ বনাইছে। আজি প্ৰজ্ঞা ঠাকুৰ বিজেপিৰ এমপিজনে নাথুৰাম গডছে দেশভক্ত বুলি কৈছিল। আৰু এটা গান্ধীৰ যিটো আদৰ্শ, আমি যাক জাতিৰ পিতা মহাত্মা গান্ধী বুলি কওঁ, যিয়ে সাম্প্ৰদায়িক সম্প্ৰীতিৰ প্ৰতীক, সেইটো আজি ধ্বংস কৰিব বিচাৰিছে এওঁলোকে। আজি এইটোৱে ভাঙি আমাৰ শান্তি সম্প্ৰীতি ধ্বংস কৰাৰ কাৰণে এটা চক্ৰ উঠিবলৈ লাগিছে। গতিকে যোৱা বছৰ ভাঙিছে, কোনো ব্যৱস্থা তেওঁলোকে কৰা নাই। গতিকে চি চি কেমেৰা আছে, য'ত এইটো বিয়চিত পুলিচ পইণ্টটো সন্মুখতে এটা আছে, এই ক্ষেত্ৰত কিয় ব্যৱস্থা কৰা নাই? গতিকে আমি দাবী কৰিছোঁ যে এইটো চি বি আইৰ এটা তদন্ত কৰিব লাগে, ইয়াৰ লগত জড়িত যিবিলাক দুৰ্বৃত্ত তাক গ্ৰেপ্তাৰ কৰিব লাগে। গতিকে এই ধৰণৰ যাতে ঘটনা নঘটে তাৰ কাৰণে আমি নিশ্চিত কাৰণে প্ৰশাসনক দাবী জনাইছোঁ। নিশ্চয়, আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম গোৱালপাৰা চহৰৰ মাছমজিয়া যি বিয়চিত থকা যি মহাত্মা গান্ধীৰ মূৰ্তি দেখা গৈছে, সোৱাদখন লগতে হাতত থকা যি লাঠিডাল, এনেধৰণৰ কোনো দুৰ্বৃত্তই নিশাৰ ভাগত ভাঙি পেলাই চুৰমাৰ কৰা পৰিলক্ষিত হৈছে। আৰু ক'ব লাগিব ওচৰতে দেখা গৈছে যি আৰক্ষীৰ যি কণ্ট্ৰল ৰুম, এই কণ্ট্ৰল ৰুম থকাৰ পাছতো কিন্তু কোনে এনেধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে তাক লৈ কিন্তু চিন্তিত হৈ পৰিছে গোৱালপাৰাবাসী ৰাইজ। মই পুনৰ কৈছোঁ, যোৱাকালি নিশা ভাগত কোনো দুৰ্বৃত্তই দেখা গৈছে গোৱালপাৰা চহৰৰ বিয়চিৰ মাছমজিয়াত থকা যি মহাত্মা গান্ধীৰ যে মূৰ্তিটোৰ হাতখন লগতে যে হাতত থকা লাঠিডাল ভাঙি পেলাই থৈ যোৱা পৰিলক্ষিত হৈছে।